বন্ধুসকললৈ শুভেচ্ছা জনাই মই মোৰ আনটো ভিডিঅ' আৰম্ভ কৰিব ওলাইছোঁ। আজিৰ ভিডিঅ'টোত মই কেনেদৰে মণি লগাই দহি গাঁঠিব পাৰি সেইটো মই দেখুৱাম। অতি কম সময়তে আপোনালোকে শিকিব পাৰিব আৰু ময়ো অতি কম সময়তে এইটো শিকিছিলোঁ। এই চাদৰখনত মই প্ৰথমতে গুঠিছোঁ, মানে এই দহিটো গাঁঠি দিছোঁ। চাওকচোন, মই এই সূতাডাল যে গুলি সূতা আছে যিডাল বেজীটোত সোমোৱাইছোঁ, আৰু এই গুলি সূতাডাল মই চাৰিডলীয়াকৈ লৈ লৈছিলোঁ, কাৰণ সূতাডাল অলপ ডাঠ হ'লে কেইবাডলীয়াও হ'লে তেতিয়া সোনকালে ছিঙি নাযায়। মই এটা অন্তৰত বেজীটো সোমোৱাই দি পেলাই এই সূতাডাল মই গাঁঠি দি দিছোঁ। এটা আন্তাজত কি কৰিব লাগে জানেনে, সূতাখিনি ৰাখি ল'ব লাগে। তাৰপিছত সেই গাঁঠি দি পেলাই এতিয়া কি কৰিম, মই এই মণিখিনি যে বেজীত নোসোমায় সেইকাৰণে মই মিহি তাঁৰ দি পেলাই এটা বেজী বনাই লৈছিলোঁ। তাঁৰডালৰ এটা মূৰে মই কি কৰিলোঁ, তাঁৰডাল পকাই দিছোঁ। তেতিয়া কি হ'ব, মানে কি সূতাখিনি ধুনীয়াকৈ সেই পকাই দিয়া তাঁৰডালত মেৰাই দিব পাৰে। তাৰপিছত সেই মণিখিনি মই তাঁৰডালত ধুনীয়াকৈ সোমোৱাই দিলোঁ। সোমোৱাই পেলাই ধুনীয়াকৈ লাহে লাহে টানি দিলে কি হয়, মণিখিনি ধুনীয়াকৈ সূতাডালত সোমাই যায় আৰু সূতাডালৰ পাকটো এৰাই দিলে লাহেকৈ এৰ খাই যায়। আৰু তাৰপিছত মই কি কৰিম, সেই সূতা দহি গাঁঠিবৰ কাৰণে যিখিনি সূতা মই নেচা সূতা আনিছিলোঁ, সেই নেচা সূতাখিনি মই ধুনীয়াকৈ টানি গাঁঠি দিম। মই বিশেষকৈ দহি গুঠিবলৈ মই নেচা সূতাই আনো, কাৰণ গুলি সূতা আনিলে কি হয়, গুলিখিনি আকৌ কেইবাডলীয়াকৈ ভাঁজ দি থাকিব লাগে বা পকাই থাকিব লাগে। সেইখিনিত বহুত সময় লাগে কাৰণে মই নেচা সূতা আনি ধুনীয়াকৈ এটা আন্তাজত কাটি কাটি পেলাই দহিখিনি গাঁঠি পেলাওঁ। নেচা সূতা আনিলে মানে বহুত সহজ হয় আৰু সময়ো কম লাগে, কিন্তু গুলিৰ পৰা আৰু সূতাখিনি মেৰিয়াই মেৰিয়াই বহুত সময় লাগে। আৰু মই কি কৰিলোঁ সেয়া চাওকচোন, সেই দহি গুঠিবৰ কাৰণে যিখিনি নেচা সূতা আনিলোঁ, নেচা সূতাখিনি গাঁঠি এটা দি পেলাই আকৌ দুইটা মোৰ পাক মাৰি এইদৰে হাতেৰেই মই গাঁঠি দি দিলোঁ। বেজী নোসোমোৱাকৈ এনেদৰে হাতেৰেও টানি টানি গাঁঠি দিব পাৰে। লাষ্টত কি কৰিব লাগে জানেনে, যদি সূতাডাল দাং খোৱা যেন গম পায়, দাং নাখালে কোনো কথা নাই, গাঁঠি দিয়া সূতাডাল দাং খাই থকা যেন নিচিনা গম পালে কি কৰিব লাগে, বেজী সোমোৱাই পেলাই এইদৰে মই বেজী সোমোৱাই ল'লোঁ। এতিয়া বেজী সোমোৱাই পেলাই সেই দহিডালৰ মাজেদি বেজীটো উলিয়াই দিলে সূতাডাল ভিতৰলৈ সোমাই যায়। মই এতিয়া সেয়া বেজী মূৰটো দি যিফালেদি সূতাডাল সোমোৱা আছিল, ফুটা আছিল, সেইপিনেদি মই এনেদৰে সোমোৱাই দিলোঁ আৰু ৰছীডাল ভিতৰলৈ সোমাই গ'ল। কিন্তু যদি ৰছীডাল দাং নোখোৱা যেন থাকে তেতিয়াহ'লে বেজীত সোমোৱাই ভিতৰেদি নোসোমোৱালেও হয়, কিন্তু যদি দাং খোৱা যেন থাকে দেখি বেয়া লাগে যে, সেইকাৰণে ভিতৰেদি মই ৰছীডাল সোমোৱাই দিলোঁ। আৰু এতিয়া এটা আন্তাজ কৰি দহিটো মানে যিমান দীঘলকৈ ৰাখিম সেইটো আন্তাজত ৰাখি পেলাই তাৰপিছত মই দহিৰ সূতাখিনি কাটি পেলালোঁ। কাটি পেলাই মই চাওকচোন, আপোনালোকে মোৰ দহি গুঠাটো হৈ গ'ল। কি ধুনীয়াকৈ মই দহিখিনি গুঠিছোঁ। আৰু এইকেইডাল দহিতকৈ যদি অকণমান আগা গুৰিয়া যেন হৈ থকা গম পোৱা যায়, তেতিয়াহ'লে কেঁচি সমানকৈ কাটি দিলে দহিখিনি দেখাত বহুত ধুনীয়া লাগে। মই এই দহিখিনি অকণমান দীঘলকৈ ৰাখিছিলোঁ। এয়া চাওকচোন, মোৰ দহিখিনি গুঠা প্ৰায় হৈ গ'ল আৰু অতি কম সময়তে হৈ যায়। মই আন এটা দহি গুঠি আপোনালোকক দেখুৱাইছোঁ, চাচোন। আকৌ এনেদৰে মই বেজী সোমোৱাই দিলোঁ। বেজী সোমোৱাই কাপোৰখনত মই মানে কি কৰিছিলোঁ, চাদৰখনৰ মাজত গুঠিছিলোঁ এই দহিটো এটা জাপিত, আৰু আঁচলতো সেই এনেদৰে গুঠিব পাৰে। আঁচলতো অতি কম সময়তে এনেদৰে গুঠিব পাৰে। এয়া চাওক, মই আকৌ গাঁঠি মাৰি দিলোঁ। গাঁঠিখিনি সেয়ে ৰছীডালত এটা আন্তাজত ৰাখি পেলাই গাঁঠি মাৰি দিব লাগে, যেন সেই ৰছীকেইডালে মণিখিনি আৰু দহিখিনি গাঁঠি মাৰিবলৈ ধুনীয়া জোখত হৈ যায়। আৰু এই তাঁৰডাল যে মই যিডাল তাঁৰ মই বেজী বনাই লৈছিলোঁ, যিডাল তাঁৰে মানে বেজী বনাই পেলাই মণিখিনি সোমোৱাবলৈ ধুনীয়াকৈ সহজ কৰি লৈছিলোঁ, সেই তাঁৰডালে ধুনীয়াকৈ সেই ৰছীকেইডাল পাক মাৰি ল'লোঁ। পাক মাৰি লোৱাৰ পিছত এয়া চাওক, মই 4টা মণি সোমোৱালোঁ। মই 4টা মণি দি সোমোৱাই পেলাই দহিখিনি গাঁঠিছিলোঁ। এটা এটা দহিত মই 4টাকৈ মণি সোমোৱাইছিলোঁ। আপোনালোকে নিজৰ আন্তাজত যিটা মণি সোমোৱালে ভাল পায় সেইটা মণি সোমোৱাব পাৰে, আৰু ডাঙৰ মণিও সোমোৱাব পাৰে। মোৰ এই মণিখিনি সোণালী ৰঙৰ আৰু সৰু মণি আছিলে। মই কাপোৰযোৰৰ লগত মিলাইহে সৰু মণিখিনি দিছিলোঁ। এয়া চাওকচোন, মোৰ
এই কেনেদৰে গাঁঠি দি দিলোঁ নেচা সূতাখিনিত, যিখিনি সূতা দহি বুটিম সেইখিনিত মই ধুনীয়াকৈ গাঁঠি দি দিলোঁ। টানি টানি মই 3-4টামান গাঁঠি টানি টানি দি দিলোঁ। টানি গাঁঠিকেইটা দিলে কি হয়, সোনকালে দহিটো এৰাই নাযায়। এয়া চাওক মোৰ গাঁঠিটো দিয়া হৈ গ'ল। তাৰপিছত মই কি কৰিম, এতিয়া সূতাডাল দুইটা মোৰ ধুনীয়াকৈ পাক মাৰি পেলাই যিডাল সূতাই গাঁঠি দিছিলোঁ সেই গাঁঠিডালে আকৌ মূৰ দুটা পাক মাৰি হেঁচা মাৰি ধৰি পেলাই আকৌ গাঁঠি দিম। ইয়াতো একে টানি টানি 3-4টামান গাঁঠি দিম, যাতে দহিটো ধুনীয়াকৈ ফুলি উঠে। গাঁঠিটো টানি পেলাই ধুনীয়াকৈ দিলে তেতিয়া কি হয়, দহিটো ফুলি উঠে। এয়া চাওক মই হাতেৰে ধুনীয়াকৈ মই গাঁঠিকেইটা দি দিছোঁ, আৰু হাতেৰে ধুনীয়াকৈ দিব পাৰি। আৰু ইচ্ছা কৰিলে আপোনালোকে বেজী মূৰটোতো সোমোৱাই বেজী দিও দিব পাৰে, কিন্তু মই হাতেৰে সহজ নিচিনা পালোঁ আৰু হাতেৰে মই এনেদৰে গাঁঠি দি দিলোঁ। গাঁঠি দিওঁতে খালি অকণমান টানি দিব, যাতে মূৰটো হেঁচা মাৰি ধৰে, আৰু তেতিয়া মানে কি হয়, দহিটো মূৰটো ফুলি যায়। এয়া চাওকচোন, এতিয়া মই কি কৰিম, সেই ৰছীডাল দাং খোৱা যেন গম পালে আপোনালোকেও দিব পাৰে। এনেদৰে বেজী সোমোৱাই বেজী মূৰটো দি সেই ৰছীডাল দহিটোৰ ভিতৰলৈ সোমোৱাই দিব। মই কিছুমান দহিত দাং খোৱা নিচিনা গম নাপালে কি কৰোঁ, থৈ দিওঁ, বেজী নুসুমুৱাওঁ। কিন্তু কিছুমানত কি হয়, দাং খোৱা নিচিনা গম পালে মই মানে সূতাবিলাক অকণমান ঠৰঙা নিচিনা হৈ থকা গম পালে মই ভিতৰলৈ সোমোৱাই দিওঁ। এয়া চাওক মোৰ আনটো দহি গুঠিও হৈ গ'ল। আৰু এতিয়া মই কি কৰিম, এইদৰে মই যিটো জোখত দহিখিনি ৰাখিছিলোঁ সেই জোখটোত দহিখিনি কাটি দিম। তেতিয়া মানে কি হয়, এডাল সূতাও মানে অপব্যয় নহয়। আগতে দহিখিনি কাটি থ'লে কিছুমান আগা দিয়া হয়, অপব্যয় হয়। এয়া চাওক মোৰ দহি গুঠা হৈ গ'ল, কিন্তু মই যেনেদৰে গুঠিছোঁ তাত অকণো অপব্যয় নহয়। দহিখিনি একেবাৰে সমান হৈছে, দেখিছেনে দহিখিনি? বন্ধুসকল, আপোনালোকৰ যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই।